নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই এটা ব্ৰত বা উপবাসত খাব পৰা বিশেষ ৰেচিপি লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ। ৰেচিপিটো হৈছে সাগুৰ বৰা বা সাবুদানা বৰা। এই ৰেচিপিটো বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সময়তে আপোনালোকে বনাই ৰেডি কৰিব পাৰিব ঘৰত থকা সামগ্ৰীখিনিৰে। ব্ৰত বা উপবাস নাথাকিলেও এজ এ ব্ৰেকফাষ্ট বা স্নেক হিচাপে এই বৰা খাবলৈ বহুত বেছি জুতি লগা হয়। আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক তেনেহ'লে বনোৱা আৰম্ভ কৰোঁ আজিৰ ৰেচিপিটো। 200 গ্ৰাম সাগু ভালদৰে ধুই পৰিষ্কাৰ কৰি 100 গ্ৰাম পানীত গোটেই ৰাতি মই তিয়াই থৈ দিছিলোঁ। এতিয়া সাগুখিনি ফুলি কোমল হৈ পৰিছে। 2টা আলু বইল কৰি লৈছোঁ। এবাটি বাদাম টাৱাত ৰোষ্ট কৰি বাকলি চেলাই গ্ৰাইণ্ডাৰত গুড়ি কৰি লৈছোঁ। জোখমতে নিমখ, সৰু চামুচেৰে এচামুচ চেনি, সৰু চামুচেৰে এচামুচ জালুকৰ গুড়ি, এমুঠি কেঁচা ধনিয়া মিহি মিহিকৈ কাটি লৈছোঁ। 2টা কেঁচা জলকীয়া মিহি মিহিকৈ কাটি লৈছোঁ। আধা চামুচ গোটা জিৰা লৈছোঁ। এতিয়া প্ৰথমতে সাগুখিনি পটেটো মেছাৰেৰে এইদৰে মেছ কৰি ল'ম। গোটেইখিনি সাগু ভালদৰে মেছ নহ'লেও হৈ যাব। কিছুমান সাগু এইদৰে গুড়ি কৰি ল'লোঁ, আপোনালোকে চাব পাৰিছে। এতিয়া ইয়াতে আলুখিনি যোগ কৰি দিম। আলুখিনিও সাগুৰ লগত ভালদৰে মিলাই একেবাৰে ভালদৰে পিটিকি ল'ম। সাগু কিমান পানীত তিয়াব লাগে তাৰ লিংকটো মোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। বাদামৰ গুড়ি অতি সহজে কিদৰে বনাব পাৰি তাৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ, দৰকাৰ হ'লে আপোনালোকে চাই ল'ব। এতিয়া গোটেইখিনি সামগ্ৰী ইয়াতে মই যোগ কৰি দিলোঁ আৰু ভালদৰে হাতেৰে এতিয়া মিলাই পিটিকি ল'ম। জ্বলাৰ হিচাপটো আপোনালোকে জ্বলা ভাল পোৱাৰ হিচাপত কম বেছি কৰি ল'ব। গোটেইখিনি সামগ্ৰী খুব ভালদৰে মিলাই পিটিকি এয়া চাওক, আটা মাৰাৰ দৰে খুব সুন্দৰকৈ মই মিলাই ৰেডি কৰি ল'লোঁ। এতিয়া ইয়াত বৰা বনাম। এটা বাটিত ঠাণ্ডা পানী লৈ লৈছোঁ। পানী হাতত লগাই ল'ম যাতে হাতত মিশ্ৰণখিনি লাগি নধৰে আৰু বৰাৰ আকৃতি দিম। এইদৰে গোল কৰি লৈছোঁ প্ৰথমতে। অতি সহজ পদ্ধতি, মই দেখুৱাৰ দৰে কৰিব। বাদামৰ গুড়িখিনিও মই একেবাৰে মসৃণ কৰা নাই। এয়া চাওক, 1-2টা বাদাম ওপৰত গোটা হৈ আছে, লাগি আছে। এইদৰে কৰিব আপোনালোকে কামটো। এইদৰে আৰু এটা মই বৰা বনোৱাৰ পদ্ধতি দেখাই দিছোঁ আপোনালোকক। এইদৰে বৰা বনাব, ছাইডটো মসৃণ কৰি দিব, অলপো যাতে ক্ৰেকছ নাথাকে বৰাকেইটাত, সেইটো লক্ষ্য ৰাখি গোটেইকেইটা বৰা বনাই ল'ম। এইদৰে গোটেইকেইটা বৰা বনাই মই ৰেডি কৰি পেলালোঁ। মই লোৱা সামগ্ৰীখিনিৰে 13টা বৰা হৈছে। আপোনালোকে বৰাৰ চাইজ আৰু শ্বেপটো নিজৰ মন পচন্দ অনুসৰি সৰু ডাঙৰ কৰি ল'ব পাৰিব। মই মিডিয়ামৰ আকাৰতে ৰাখিছোঁ বৰাকেইটা। এতিয়া এখন পেনত সৰহকৈ ৰিফাইণ্ড অইল গৰম কৰি লৈছোঁ আৰু এটা বেটছত প্ৰায় 4টাকৈ বৰা মই বহাই দিছোঁ, যাতে অকণমান দূৰে হয় বৰাকেইটা, একেলগে লাগালাগিকৈ দিব নালাগে। এতিয়া গেছৰ ফ্লেমটো একেবাৰে লোত ৰাখি প্ৰায় 1.5 মিনিট সময় এটা ছাইড ভাজি ল'ম। তেতিয়া অকণমান গল্ডেন কালাৰ হৈ পৰিব। এয়া চাওক, গল্ডেন ব্ৰাউন কালাৰ হৈ পৰিছে আৰু এতিয়া লুটিয়াই দি এইটো ছাইডো প্ৰায় 1.5 মিনিট সময় লাগি যাব ভাজোঁতে। পেচেঞ্চ ৰাখি কামটো কৰিব লাগিব। প্ৰিয় দৰ্শক, আপোনালোকে যদি এই বৰা ব্ৰত বা উপবাসত বনাই খায় তেতিয়া ঘিৰ ব্যৱহাৰ কৰিব। আৰু যি বস্তু আপোনালোকে ব্ৰত বা উপবাসত নাখায় ইনগ্ৰেডিয়েণ্টছত ব্যৱহাৰ নকৰিলে হৈ যাব। বৰাৰ টেষ্টটো ভালেই লাগিব খাই। জিৰা জালুক ব্যৱহাৰ নকৰিলেও এই বৰাকেইটা খাই বহুত জুতি লাগে। সন্ধ্যা নিমখৰ ব্যৱহাৰ কৰিব, সন্ধ্যা লৱণ ব্ৰতত খাব পাৰি। এতিয়া এখন টিচু পেপাৰৰ ওপৰত বৰাকেইটা উঠাই থৈ দিলোঁ। সুন্দৰ ক্ৰিস্পি গল্ডেন ব্ৰাউন হৈ উঠিছে আৰু ওপৰৰ তৰফটো ক্ৰিস্পি হৈছে। বৰ বঢ়িয়া হৈছে বৰাকেইটা। এইদৰে গোটেইকেইটা বৰা মই ভাজি ল'ম। আপোনালোকে যদি সাগু ভিজোৱাৰ প্ৰচেছটো অকণমান টান পাই আছে প্ৰিয় দৰ্শক, আৰু এবাৰ কৈছোঁ, অকণমান মোটা আৰু ডাঙৰ সাগুটো লৈ ল'ব। ভালদৰে ধুই পৰিষ্কাৰ কৰি যিমান সাগু লয় তাৰ আধা পানীত গোটেই ৰাতি সাগুখিনি তিয়াই থৈ দিব। ৰাতিপুৱা উঠি দেখিব সাগুখিনি কোমল হৈ পৰিছে আৰু ফুলি উঠিছে। গোটেইখিনি পানী চোক কৰি ল'ব সাগুৱে। অকণমান ডাঙৰ আৰু মোটা সাগুটোৰ ব্যৱহাৰ কৰিব, জুতি পাব। এইদৰে গোটেইকেইটা বৰা বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখাইছোঁ অকণমান তিয়হৰ ৰাইতাৰ লগত গৰম সাবুদানা বৰাৰ কম্বিনেশ্যনটো বৰ জুতি লগা হয়। ৰাইতা বনোৱাৰ প্ৰচেছটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে, দৰকাৰ হ'লে চাই ল'ব।
আৰু আপোনালোকে যদি ব্ৰত বা উপবাস কৰি থকা নাই যিকোনো চচ বা চাটনিৰ লগত এই সাবুদানা বৰা খাই ইয়াৰ টেষ্ট ল'ব পাৰিব। প্ৰিয় দৰ্শক, এটা বৰা মই আপোনালোকৰ সন্মুখত ওচৰৰ পৰা দেখাই দিছোঁ। সুন্দৰ ক্ৰিস্পি হৈছে আৰু এয়া চাওক, ওপৰত এইদৰে ডাঙৰ ডাঙৰ বাদামৰ টুকুৰাবোৰো লাগি আছে। নিশ্চয় বনাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। ৰেচিপিটো ভাল পাইছে যদি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। আহিছোঁ তেনেহ'লে।